এটা যাবলে উলালে এটা বহুত ধুনিয়া মোৰ কাৰণে আনিছিলে গিফট নিজে বনোৱা হয় ইয়াৰ ভিতৰত কি আছে অলপ পিছত গম খবর ভাল আৰু মোৰো খবৰ ভালে আজি এটা নতুন ব্লগৰ হৈতে মোৰ চেনেললৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আৰু দেখিছে মই একদম ৰেডি এফালে যাবৰ কাৰণে আৰু মই কাৰবাক লগ কৰিব যাবলে ওলাইছো স্পেশাল কাৰবাক লগ কৰিব যাম এটা বস্তু দিবলৈ আছে এটা গিফট দিবলৈ আছে তো আজি মই কাক লগ কংগৈ সেইটো জানিবৰ কাৰণে ভিডিঅটো হেকলৈকে চাব ইয়াৰ সকলোৱে হেকলৈকে নাচাব পাৰে সেইকাৰণে মই প্ৰথমতে কৈ দিছো মোৰ চেনেলটো যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব তেন্তে দেৰি নকৰি আজিৰ ব্লগটো ষ্টাৰ্ট কৰো বলা মই নেকৈ ৰেডি টেন্ট টেন্ট আৰু এটা বস্তু আছে সেইটো হৈছে এইটো এইটো মই নিজেই বনোৱা হয় ইয়াৰ ভিতৰত কি আছে অলপ পিছত গম পাব চাই থাকক তেন্তে ভিডিঅটো বলা ঘৰৰ পৰা ওলাই আহিলো আৰু মোৰ স্কুটিখন মই অথনি এফালে যাওঁতেই বাহিৰতে থৈ দিছিলো এইখনেই আছে আৰু মোৰ সাৰথি বুলি ক'বলৈ ব'লক ক'ত যাওঁ দিব খালি আপোনালোকে আজি বেছি দূৰলৈ নাযাওঁ কাৰণে হেলমেট ইউজ কৰা নাই কিন্তু ৰ'দ ইমান বেছি দিছে ন গ্লাছখন ঘৰৰ ভিতৰত থৈ আহিলোঁ আৰু মাক যদি মই এতিয়া গ্লাছৰ কাৰণে চিঞৰো ন মায়ে মোক ইমান শুনাব মোৰ এতিয়া যিমান গৰম উঠিছে তেতিয়া তাতকৈ বেছি গৰম উঠিব তো ব'লক স্কুটিখন ইয়াতে ৰাখি দিলোঁ আৰু মই এয়া পাই গ'লোহি এইটো কাৰ ঘৰ বাৰু এইটো হৈছে ৰিম্পিবাৰ ঘৰ ৰিম্পিবা ফোন হয় চিনি পায়েই চাগে সকলোৱে ইউটিউবাৰ ৰিম্পি ফুকন মাইনা এইটো হৈছে তেওঁৰ মাকৰ ঘৰ আৰু ইয়াৰ ৰিম্পিবা চিনি নাপায় চাগে ন কোনেও চিনি নাপাব ন আজি আহিছে জিংকি আমাৰ ঘৰলৈ আৰু মই কিহৰ কাৰণে আহিছো অলপ পিছত গম পাব চাই থাকক খালি ভিডিঅটো আৰু এইফালে আছে বিদিশা আৰু এইফালে গাড়ীত বহি আছে ভিনদেউ তো মই দুইজনকে লগ পাবৰ কাৰণে আহিলো তো বলক বাকী ভিডিঅটো কণ্টিনিউ কৰো জিংকি এতিয়া যাবলৈ ওলালে এটা বহুত ধুনীয়া মোৰ কাৰণে আনিছিলে গিফট মানে বহুত ধুনীয়া গিফট আৰু আনবক্সিং কৰিলোঁ মই আৰু সকলোৱে ছাবস্ক্ৰাইব কৰি ল'ব কিবা ক'বা
Rimpi bar khali 100k followers hobole ekdom sobe akribat koribo jate khonkale 100k subscriber hoi jai aro logote mu channel to sobe subscribe kori dibo thank you aro aji tai hobobe tai channel to bra moi vlogging koribo pailu to eta tai jabo olaise aro beshi dur no hoy amar ghoropra rastai phali phalo aro so bye bye